नमस्कार मोर चेनेल सकलोके स्वागतम जानाइछो। आजि जितु समस्यार सहज घरुवा समाधान मय लै आइछो हे समस्याटो होइसे चकुर गुरी कला परा बा आंडार आई डार्क सर्कल। ए समस्याटो आजिकालि आमार प्रायबिलाक मानुहरे कियो थाके जानेने? प्रथम कारणटो होइसे जे आजिकालि आमि दिनटोर बेसिभाग समय मोबाइल लैपटप कम्पिउटार टिभि आदि इलेक्ट्रनिक डिभाइस बिलाक लै कटाइ दिउ आरो हे कारणे आमार चकुर जथेष्ट प्रेसार परे आरो चकुर आंडार आई एरिया खिनि बा चकुर तलर পটার অংশখিনি আমার যথেষ্ট স্কিনখন সেনজিটিভ হয়, সেই কারণে এনেকা ডিভাইসবিলাক আমি বেশিকৈ ব্যবহার করার কারণে আমার চকুর গুড়ি সোনকালে কলা পড়ে। দুই নম্বর কারণটো হৈছে যে রাতি টোপনি ক্ষতি হওয়া বা রাতি টোপনি ভালকৈ পূর নহওয়া। আজিকালি আমি প্রায়বিলাক মানুহে রাতি দেরিকৈ শুও, হয়তো আমি টিভি বা মোবাইলত আমি সময় বেশিকৈ কটাও, যার বাবে আমি রাতি দেরিকৈ শুও আর রাতিপুয়া হয়তো বহুতে সোনকালে উঠে, সেই কারণে টোপনিটো ভালকৈ পূর নহয়, গতিকে টোপনি ক্ষতি হওয়ার নিচিনা হয় আর সেই কারণেও আমার চকুত যথেষ্ট প্রেসার পড়ে, যার বাবে চকুর গুড়ি কলা পড়ে। এনেকুৱা আৰু কেইবাটাও কাৰণ আছে যাৰ কাৰণে আমাৰ চকুৰ গুৰি কলা পৰা সমস্যাটো হয়। এই কাৰণকেইটা প্ৰথমতে সকলোৱে জানি ল'ব লাগিব, তেতিয়াহে আপোনালোকে সেই কাৰণবিলাক দূৰ কৰি ল'লে আপোনালোকে ঘৰুৱা দিহা বা অন্য আণ্ডাৰ আই জেল ক্ৰীম বা এনেকুৱা কিছুমান হোমৰি মেডিচ ব্যৱহাৰ কৰিলে আপোনালোকে উপকৃত হ'ব। গতিকে প্ৰথমতে এই কাৰণবিলাকৰ কথা অলপমান আপোনালোকে সকলোৱে জানি লোৱাটো দৰকাৰ। ৰদত বেছিকৈ থাকিব লগা হ'লেও চকুৰ গুৰি কলা পৰিব পাৰে। ইয়াৰ কাৰণ হৈছে সূৰ্যৰ ক্ষতিকাৰক আল্ট্ৰাভায়লেট ৰশ্মি। কেতিয়াবা ৰক্তহীনতা বা এনিমিয়াত ভুগিলেও চকুৰ গুৰি কলা পৰিব পাৰে আৰু পুষ্টিহীনতা বা নিউট্ৰিচনেল ডেফিচিয়েঞ্চি হ'লেও চকুৰ গুৰি কলা পৰিব পাৰে। সেইকাৰণে আমি সদায় আইৰণযুক্ত খাদ্য খাব লাগে, ভিটামিন আৰু খনিজযুক্ত খাদ্য খাব লাগে, যাতে আমাৰ ৰক্তহীনতা বা পুষ্টিহীনতাৰ কাৰণে চকুৰ গুৰি কলা পৰিব নোৱাৰে। ডিহাইড্ৰেশ্যন হ'লে বা পানী কমকৈ খালেও কেতিয়াবা চকুৰ গুৰি কলা পৰিব পাৰে, গতিকে ডেইলি পানী খোৱাটো গুৰুত্ব দিয়ক যদি আপোনাৰ চকুৰ গুৰি কলা পৰিছে। বেছিকৈ চিন্তাত থাকিলে বা বেছিকৈ ষ্ট্ৰেছত থাকিলেও চকুৰ গুৰি কলা পৰিব পাৰে। যদি আপোনাৰ ষ্ট্ৰেছ বা চিন্তা বেছি হৈ আছে, সেইখিনি যিকোনো প্ৰকাৰে কম কৰিবলৈ চেষ্টা কৰক, কাৰণ বেছিকৈ চিন্তা কৰি থাকিলে বা বেছিকৈ ষ্ট্ৰেছত থাকিলে চকুৰ গুৰি কলা পৰাৰ সমস্যাটো যিকোনো ঘৰুৱা দিহা বা অন্য উপায়েৰে কেতিয়াও কমাব পৰা নাযাব। পেচাবৰ ট্ৰাবল থাকিলেও কেতিয়াবা চকুৰ গুৰি কলা পৰে, কেতিয়াবা লিভাৰৰ ট্ৰাবল থাকিলেও চকুৰ গুৰি কলা পৰে, কেতিয়াবা থাইৰয়ডৰ সমস্যাৰ কাৰণেও চকুৰ গুৰি কলা পৰে। যদি আপোনাৰ চকুৰ গুৰি বেছিকৈ কলা পৰিছে আৰু ঘৰুৱা দিহাবিলাকেও যদি কাম দিয়া নাই, তেন্তে ডাক্তৰৰ ওচৰত এবাৰ দেখুৱাই লওক, তেজ আৰু পেচাবৰ যাৱতীয় পৰীক্ষাখিনি কৰাই লওক, লিভাৰ কিডনী বা থাইৰয়ডৰ কিবা সমস্যা আছে নেকি মনৰ সন্দেহো দূৰ কৰি লওক। মেকআপৰ প্ৰডাক্টবিলাক বেছিকৈ ব্যৱহাৰ কৰিলেও কেতিয়াবা চকুৰ গুৰি কলা পৰিব পাৰে, কিছুমানৰ ক্ষেত্ৰত এলাৰ্জিৰ কাৰণেও চকুৰ গুৰি কলা পৰিব পাৰে, কিছুমানে মদ্যপান বেছিকৈ কৰে বা কিছুমানে চিগাৰেট বেছিকৈ খায়, তেওঁলোকৰ চকুৰ গুৰি কলা পৰিব পাৰে। যদি আপোনালোকৰ এইকেইটা কাৰণত বা এইকেইটা কাৰণৰ ভিতৰত যিকোনো এটা কাৰণত চকুৰ গুৰি কলা পৰিছে, তেন্তে আপোনালোকে সেই কাৰণটো যিমান পাৰে এৰাই চলিবলৈ চেষ্টা কৰক। এই কাৰণবিলাক জনাৰ পিছত এতিয়া জানো আহক চকুৰ গুৰি কলা পৰিলে কি কি সহজ ঘৰুৱা দিহাৰ দ্বাৰা আমি এই সমস্যা ভাল কৰিব পাৰোঁ। ৰাতিপুৱা গা ধোৱাৰ পিছত আৰু ৰাতি শোৱাৰ সময়ত ৰেগুলাৰ অলপমান বিশুদ্ধ নাৰিকল তেল লৈ অনামিকা আঙুলিৰে চকুৰ গুৰিত লাহে লাহে কিছু সময় মাছাজ কৰি দিয়ক আৰু কিছুদিন কৰাৰ পিছত আপুনি লক্ষ্য কৰক আপোনাৰ চকুৰ গুৰি কলা পৰাৰ সমস্যা কিমান ভাল হৈছে। যদি আপোনালোকে ইচ্ছা কৰে নাৰিকল তেলৰ লগত এটা ভিটামিন ই কেপচুল মিহলাই ল'ব পাৰে, তেতিয়া বেছি ভাল ৰিজাল্ট আপোনালোকে পাব। চকুৰ গুৰি কলা পৰিলে আমি পাকঘৰত অতি সহজতে পোৱা দুটা বস্তু লগাব পাৰোঁ, এটা হৈছে আলু আৰু আনটো হৈছে তিয়ঁহ। তিয়ঁহ আৰু আলুৱে আমাৰ স্কিনৰ ৰঙো উজ্জ্বল কৰে। চকুৰ গুৰি কলা পৰিলে আমি আলু আৰু তিয়ঁহ দুই ধৰণে লগাব পাৰোঁ, এটা হৈছে শ্লাইচ কৰি লগাবলৈ হ'লে আলু আৰু তিয়ঁহ পাতল পাতলকৈ শ্লাইচ কৰি ল'ব লাগে আৰু চকুৰ পতাত 15 মিনিট বা 20 মিনিটমানৰ কাৰণে লগাই ৰাখিব লাগে, তাৰপিছত পানীয়ে চকুকেইটা ধুই দিব লাগে। আৰু দুই নম্বৰ পদ্ধতিৰে আলু বা তিয়ঁহ লগাবলৈ হ'লে আলু আৰু তিয়ঁহৰ ৰস উলিয়াই ল'ব লাগে আৰু কপাহৰ সহায়ত চকুত লাহে লাহে লগাই দিব লাগে, 10 মিনিট বা 15 মিনিটমান ৰাখি তাৰপিছত পানীয়ে চকুকেইটা ধুই দিব লাগে। ৰেগুলাৰ এনেকৈ কিছুদিন কৰিলে চকুৰ যিটো কলা দাগ আছে সেই কলা দাগৰ সমস্যা লাহে লাহে কমি যাব। আলু ৰস আৰু তিয়ঁহৰ ৰস ফ্ৰিজত ৰাখিও চকুৰ গুৰিত লগাব পাৰি, কিন্তু আলু ৰস কলা হৈ যায়, সেইকাৰণে তিয়ঁহৰ ৰসে ফ্ৰিজত ৰাখি লগালে বেছি ভাল ফলাফল পোৱা যায়। চাহ খাবলৈ অনা টি বেগবিলাকো চকুৰ গুৰি কলা পৰা সমস্যাত লগাব পাৰি। দুটা টি বেগ পানীত তিয়াই কোমলাই ল'ব লাগে আৰু ফ্ৰিজত ৰাখি ঠাণ্ডা হ'বলৈ দিব লাগে আৰু ঠাণ্ডা হোৱাৰ পিছত চকুৰ পতাত 20 মিনিটমানৰ কাৰণে টি বেগ দুটা ৰাখি দিব লাগে, তাৰপিছত পানীয়ে ধুই দিব লাগে। ৰেগুলাৰ কিছুদিন কৰাৰ পিছত চকুৰ গুৰি কলা পৰাৰ সমস্যা ভালেখিনি কমি যায়।
বাদাম তেল বা আলমণ্ড অইল এক চামুচৰ লগত কেইটুপালমান নেমু ৰস মিহলাই সেই মিশ্ৰণটো অনামিকা আঙুলিৰে চকুৰ গুৰিত কিছু সময় লাহে লাহে মাছাজ কৰি দিয়ক। তাৰপিছত 10 মিনিটমান ৰখাৰ পিছত পানীৰে চকুকেইটা ধুই দিয়ক। এইদৰে 10 দিনমান কৰাৰ পিছত চকুৰ গুৰি কলা পৰাৰ সমস্যা ভালেখিনি কমি যাব। চকুৰ গুৰি কলা পৰাৰ সমস্যাৰ কাৰণে আটাইতকৈ উপকাৰী বনৌষধিবিধ হৈছে ছালকুঁৱৰী বা এল'ভেৰা। যদি আপোনালোকৰ স্কিনত এল'ভেৰাই মানে তেন্তে ফ্ৰেছ এল'ভেৰাৰ জেল উলিয়াই চকুৰ গুৰিত ৰেগুলাৰ যদি কিছুদিন ব্যৱহাৰ কৰে তেন্তে চকুৰ গুৰি কলা পৰাৰ সমস্যা ভালেখিনি কমি যাব। যদি আপোনালোকে ফ্ৰেছ এল'ভেৰাৰ জেল ব্যৱহাৰ কৰিব খুজিছে তেন্তে এল'ভেৰাৰ জেলখিনি উলিয়াই লৈ চকুৰ গুৰিত আপোনালোকে 10 মিনিট বা 15 মিনিটমান ৰখাৰ পিছত পানীৰে চকুকেইটা ধুই দিব আৰু ৰেগুলাৰ আপোনালোকে 10 দিন 15 দিনমান কৰি চাওকচোন, আপোনালোকৰ সমস্যা নিশ্চয় ভালেখিনি কমি যাব। আৰু যদি আপোনালোকৰ ঘৰত ফ্ৰেছ এল'ভেৰাৰ জেল নাই বা এল'ভেৰা নাই তেন্তে আপোনালোকে ভাল আয়ুৰ্বেদিক কোম্পানীৰ এল'ভেৰাৰ জেল কিনি আনি সেই জেলো ব্যৱহাৰ কৰিব পাৰে। আৰু যদি ভাল ৰিজাল্ট এটা পাব খুজিছে তেন্তে এল'ভেৰাৰ জেলৰ লগত এটা ভিটামিন ই কেপচুল মিহলাই ৰাতি শোৱাৰ সময় চকুৰ গুৰিত লগাই ৰাখক আৰু ৰেগুলাৰ কিছুদিন লগাই ৰাখিলে আপোনালোকৰ চকুৰ গুৰি কলা পৰাৰ সমস্যা নিশ্চয় কমি যাব। চকুৰ গুৰিত কফি লগালেও চকুৰ কলা দাগৰ সমস্যা ভাল হয় কাৰণ কফিত কেফেইন আছে। এই কেফেইনে আমাৰ চকুৰ পতা ফুলা বা আণ্ডাৰ আই পাফিনেছৰ সমস্যা ভাল কৰে। আণ্ডাৰ আই পাফিনেছ যিসকলৰ থাকে তেওঁলোকৰ চকুৰ গুৰি কলা পৰা যেন দেখা পোৱা যায়। গতিকে কফি ব্যৱহাৰ কৰিলে আটাইতকৈ বেষ্ট ৰিজাল্ট পোৱা যায় আৰু ব্যৱহাৰ কৰিবলৈ একেবাৰে সহজ। কফিৰ লগত পানী মিহলাই সেই মিশ্ৰণটো চকুৰ গুৰিত বা চকুৰ পতাত 10 মিনিট বা 15 মিনিটমানৰ কাৰণে লগাই ৰাখিব লাগে। তাৰপিছত পানীৰে ধুই পেলাব লাগে। এনেদৰে ৰেগুলাৰ 10 দিনমান কৰি চোৱাৰ পিছত আপোনালোকে নিশ্চয় ভাল ৰিজাল্ট পাব। আৰু ইয়াৰ পিছত আপোনালোকে আৰু এটা বস্তু ব্যৱহাৰ কৰি চাব পাৰে, সেইটো হৈছে গোলাপ জল। গোলাপ জল আৰু গাখীৰ মিহলাই সেই মিশ্ৰণটো ফ্ৰিজত ৰাখি ঠাণ্ডা হ'বলৈ দিয়ক। তাৰপিছত উলিয়াই আনি কপাহৰ সহায়ত চকুত লাহে লাহে লগাই দিয়ক। তাৰপিছত 10 মিনিট বা 15 মিনিটমান ৰখাৰ পিছত পানীৰে চকুকেইটা ধুই দিয়ক। এইদৰে ৰেগুলাৰ আপোনালোকে 10 দিনমান ব্যৱহাৰ কৰি চাওক, নিশ্চয় আপোনালোকে সুফল পাব। আৰু দৈ আৰু হালধিৰ মিশ্ৰণো আপোনালোকে চকুত একেদৰে লগাব পাৰে। আৰু এই মিশ্ৰণটো লগাবলৈ হ'লে অকণমান দৈ লওক আৰু তাৰ লগত 2 টোপাল বা 3 টোপালমান কেঁচা হালধিৰ ৰস মিহলাই চকুত আপোনালোকে 10 মিনিট বা 15 মিনিটমানৰ কাৰণে লগাই ৰাখিব। তাৰপিছত পানীৰে চকুকেইটা ধুই দিব। এই দিহাটো আপোনালোকক নিশ্চয় সহায় কৰিব। এতিয়ালৈকে মই যিমানকেইটা দিহা দিলোঁ আপোনালোকে একেদিনাখনেই গোটেইকেইটা দিহা ব্যৱহাৰ নকৰিব। এটা দিহা 10 দিনমান ব্যৱহাৰ কৰাৰ পিছত আপোনালোকে নেক্সট দিহাটো 10 দিনমান ব্যৱহাৰ কৰিব। এনেকৈ ইটোৰ পিছত সিটো দিহা আপোনালোকে ফ'ল' কৰি চালে নিশ্চয় আপোনালোকৰ চকুৰ গুৰি কলা পৰাৰ সমস্যা ভাল হ'ব। কিন্তু মই ইতিমধ্যে আপোনালোকক যিকেইটা কাৰণৰ কাৰণে চকুৰ গুৰি কলা পৰে বুলি কৈছোঁ, সেই কাৰণকেইটা যদি আছে কিবা এটা, সেই কাৰণবিলাক আপোনালোকে প্ৰথমতে দূৰ কৰিবলৈ চেষ্টা কৰিব লাগিব। তেতিয়াহে আপোনালোকক এই দিহাবিলাকে সহায় কৰিব। আৰু কিছুমান আয়ুৰ্বেদিক কোম্পানীৰ ভাল ভাল আণ্ডাৰ আই জেল ক্ৰীম পোৱা যায়, সেইবিলাকো আপোনালোকে কিনি যদি ব্যৱহাৰ কৰে নিশ্চয় আপোনালোকে সুফল পাব। যদি আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেলডি, ষ্টে হেপ্পী।